জি এম চি এইচত বিনামূলীয়া চিকিৎসাত ইমান সমস্যা কিয় এতিয়াও এটা এম আৰ আইৰ বাবে কিয় অপেক্ষা কৰিব লাগে দীৰ্ঘদিন ৰোগী বাঢ়িছে নে চিকিৎসাকৰ্মী কমিছে জি এম চি এইচত নতুন বছৰত সংবাদমেল পাতি চাফাই কৰ্তৃপক্ষৰ আমাৰ প্ৰায় তেত্ৰিছখনতকৈও অধিক বিচনা আমাৰ ডায়ালিচিছৰ কাৰণে আছে আৰু আপুনি যদি এতিয়া এপইণ্টমেণ্ট ল'ব যায় আপুনি এপইণ্টমেণ্টটো আজি নাপায় লগে লগে ইমান ভিৰ হৈছে গতিকে সেই ক্ষেত্ৰত যদি ডায়ালিচিছৰ ভিৰ হৈছে ডায়েলিচিছৰ পেচেণ্টখিনিও ভিৰ হৈছে আৰু ডায়ালিচিছৰ পেচেণ্টখিনিৰ অসুবিধা এটা হয় কি যে তেওঁলোকে বাহিৰৰ পৰা ডায়ালিচিছ কৰবোৰ আহে আৰু ডায়ালিচিছ কৰাৰ লগে লগে তেওঁলোকৰ আনুসংসিক যিবিলাক বেমাৰ কোনোবা কাৰোবাৰ প্ৰেছাৰ ফল কৰে কাৰোবাৰ এনিমিয়া হৈ আছে তেওঁলোকক আমি সেই মানুহখিনিক ডায়েলিচিছৰ কাৰণে আকৌ তেওঁক আমি বেডখন দিব নোৱাৰোঁ কাৰণ বেডখন আমাৰ নেফ্ৰটিক চিণ্ডম বা আদা আদা বেলেগ বেমাৰী ভৰ্তি হৈ আছে জি এম চি এছৰ এই দীঘলীয়া শাৰী সুলভ দৃশ্য বিশেষকৈ বিনামূলীয়া চিকিৎসা কৰিবলৈ অহা ৰোগীৰ ক্ষেত্ৰত অধিক দীঘলীয়া শাৰী কিন্তু চৰকাৰী বিনামূলীয়া চিকিৎসা আঁচনিৰ অধীনত চিকিৎসা কৰিবলৈ আহি কিয় দীঘলীয়া শাৰী পাতিবলগীয়া হৈছে এইসকল ৰোগীয়ে তাৰ কাৰণ ব্যাখ্যা কৰিছে জি এম চি এইচ কৰ্তৃপক্ষই ৰোগীয়ে আয়ুস্মান ভাৰতৰ ৰোগীয়ে আহে এশ পাঁচটা বা এশ দহটা এশ পোন্ধৰটা সেই এশ পোন্ধৰটা ৰোগীয়ে সিদিনাখনতো গুচি নাযায় এডমিশ্যন হ'ল এডমিশ্যন হোৱাৰ লগে লগে তেওঁলোক পাঁচদিনৰ পৰা দহদিন থাকে গতিকে এটা সময়ত গৈ আমাৰ সাতৰ পৰা আঠশ আয়ুষ্মানৰ ৰোগী থাকিব গতিকে সেইখিনিৰ কাৰণে যিটো প্ৰচিডিঅ'ৰ কাৰণ মই যদি তেওঁক কওঁ কাৰণ প্ৰাইভেট নাৰ্ছিং হোমে কৰে কি যে তেওঁলোকে এটা পইচা জমা লয় পইচা জমা লয় তাৰপৰা কাটি থাকিব বা তেওঁলোকৰ এখনেই উইণ্ড' তেওঁলোকৰ তাত দহটা পেচেণ্ট গৈছে কিন্তু মোৰ তাত সাতশ পেচেণ্ট আছে সেই সাতশ পেচেণ্টক মই একেলগে যদি মই যদি কে ৱাই চি নকৰোঁ কে ৱাই চি আপ আপডেট নকৰিলে আৰু এটা প্ৰব্লেম হৈছে কি যে কে ৱাই চি মানুহজনে তেওঁ নাজানে যে আয়ুষ্মান কাৰ্ডখন ঘৰত আছে নে লৈ আহিছে তেওঁ কোনটো মোবাইলৰ এগেইনষ্টে কে ৱাই চিখন সেই কৰিছেটোতো নাজানে কথা আপুনি কথাটো বুজিছে এই যে ভিৰটো যে দেখা পায় এই মানুহবিলাকৰ যিবিলাকৰ প্ৰব্লেম আছে সেইখিনি মানুহে ভিৰ কৰে বেছিকৈ আৰু সেইখিনি মানুহক সকাহ দিবৰ কাৰণে আমি এতিয়া সেইকাৰণে কওঁ যে তোমালোকৰ এন এফ এছ এড কাৰ্ডত নাম আছে নেকি আধাৰটো লৈ আহা আৰু কিছুমানৰ আমি আকৌ আধাৰ আমি ইয়াতে পি এম জয় কাৰ্ড বনাই দিওঁ সেইকাৰণে যদি মোৰ তাত আহে বনাই দিওঁ অভিযান তাত গ'লে বনাই দিয়ে কাৰণ কি মানুহজনে ঘূৰি ফুৰে যে নামটো ভুল আছে কিবা হেৰি ভুল আছে নামটো ভুল হ'লেতো আপোনাক আৰু এটা কথা আপোনালোকৰ গেটাৰ্থে এটা জনাই থওঁ যে আয়ুস্মান কাৰ্ডৰ এপ্ৰোভেলটো আমাৰ হাতত নাই এইটো দেলহি যায় আই এছ এ যায় আই এছে আকৌ এইটো এপ্ৰুভ কৰিলেহে সেই পেকেজটো আহে সেইকাৰণে পেকেজত এতিয়া ধৰক আপোনাক মই এটা পেকেজ দিলোঁ যে এইটো পেকেজত বাৰ হেজাৰ টকা আছে আপুনি বাৰ হেজাৰ টকাটো শেষ কৰিলে এই তেৰ হেজাৰৰ এক টকা যদি মই বঢ়াব লাগে মই নোৱাৰোঁ বা অফিচ দিলেও নোৱাৰে লিখি দিলেও নোৱাৰাব সেইটো আকৌ তাহাঁতে আপলোড কৰিব পেকেজত যাব পেকেজটো তেওঁলোকে আপলোড কৰি দেলহি পঠাব দেলহি পঠালে দেলহিৰ পৰা এপ্ৰুভ হ'লেহে পেকেজটো পাব গতিকে সেইকাৰণে যিটো ভিৰ যে হয় মানে আৰু এটা কথা ডেইলি যে মানুহজনক কয় যে মোৰ একেদিনাই ঔষধখিনি লিখি দিয়ক একেদিনাই ঔষধখিনি লিখাৰ পিছত তেওঁ তেওঁ একেদিনাই লৈ ল'ব লৈ যোৱাৰ পিছত তেওঁ যদি মানুহজনে যদি সাত দিনৰ ফলত যদি আঠদিন থাকিব লাগে তেওঁ ক'বতো নোৱাৰে আঠদিনৰ দিনা এখন দৰৱখিনি কৰিব পাব গতিকে আঠদিনৰ কাৰণে তেওঁ লাইন পাতিবই লাগিব আকৌ ল'বৰ কাৰণে সিমানেই নহয় কিছুদিন পূৰ্বে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত এটা এম আৰ আইৰ বাবে দুমাহ পৰ্যন্ত ৰোগীয়ে অপেক্ষা কৰিব লাগে বুলি অভিযোগ উঠিছিল আপুনি অকল ছটা চিটি স্কেন থাকিব সাত পাঁচটা এম আৰ আই থাকিব গতিকে তাতকৈ আৰু বেছি ধৰক মানে কি আপুনি মেচিনটো দি একো কৰিব নোৱাৰে ন পিছফালে মানুহ নালাগিব গতিকে সেই হিচাপতো মোক মানে সেই হিচাপত ৰেডিঅ'লজিষ্ট লাগিব সেই হিচাপত মোক টেকনিছিয়ান লাগিব এটা আনুসংগিক স্পেচ লাগিব গতিকে হয় মানে কিছুমান বস্তু মানে আমি যেনেকৈ ধৰক আপুনি মেডিচিনৰ চিকিৎসাটো মই এটা ৰুম বঢ়াই দিলোঁ কৰি দিলোঁ কিন্তু এম আৰ আইটো কৰাৰ লগে লগে মোক প্ৰায় ত্ৰিছ কোটি টকাৰ জগাৰ কৰিব লাগিব সেইটো কাৰণে অকণমান দিগদাৰ হয় তথাপিও আমাৰ এতিয়া চাৰিটা আছে টেকনিচিয়ান মানে আমাৰ অভাৱ নাই আমি এইটো এইচ এম এছৰ পৰা লৈ থাকোঁ আমিতো আপোনালোকে জানে কিজানি যে আমাৰ যিটো চি টি আৰু এম আৰ আই আমাৰ ফালে ইয়াত আছে আৰু এক তাৰিখৰ পৰা আমি যোৱাকালিৰ পৰা আমি তাতো কৰিম আমাৰ আগতে আছিলেতো পাঁচটাত বন্ধ হৈ যায় কিন্তু এতিয়া আমি যোৱা দুবছৰৰ পৰা আমি দহটালৈকে কৰি আছোঁ সেইকাৰণে মানুহৰ যে চিটি যে কোনো চিটি স্কেন কৰিব হ'লে আমি লগে লগে কৰি দিব পাৰোঁ এম আৰ আই আমাৰ আগতে আছিলে কাৰণ পাঁচটালৈকে কৰিলে আঠটা কৰিছিল এতিয়া আমি দহটালৈকে কৰোঁ আমি আকৌ বাৰটা পোন্ধৰটা ওঠৰটালৈকে লৈ গৈছোঁ সেই তেনেকৈ বঢ়াব চেষ্টা কৰিছোঁ গতিকে আমি দুজন টেকনিছিয়ান এক্সট্ৰা লৈছোঁ এইচ এম এছৰ পৰা ইফালে বিগত বৰ্ষটোত জি এম চি এইচৰ কৰ্মৰ খতিয়ান দাঙি ধৰে চিকিৎসালয়খনৰ অধীক্ষকে বাৰ লাখ ৰোগী আমাৰ চিকিৎসা মহাবিদ্যালয়ত আহিছে প্ৰায় বাৰ লাখ এইটো হয়তো এতিয়ালৈকে হয়তো আমাৰ সৰ্বোচ্চ আমাৰ বাৰ লাখ তাৰমানে প্ৰতি মাহতে আমাৰ প্ৰায় এক লাখ ৰোগী আহিছে প্ৰতিদিনেই আমাৰ তিনি হেজাৰতকৈ অধিক ৰোগী আমাৰ আহি আছে ঠিক তেনেকৈ যোৱা বিগত বছৰটোত আমাৰ এক লাখতকৈও অধিক এক লাখ তেৰ হেজাৰ সাতশ ঊনপঞ্চাছটা ৰোগী আমাৰ হস্পিটেলত ভৰ্তি হৈছে গতিকে আপোনালোকে চাওক মাহত আমাৰ কিমানকৈ আমাৰ ৰোগী ভৰ্তি হৈছে ঠিক তেনেকৈ আমাৰ ইমাৰজেঞ্চি ইমাৰজেঞ্চিটো আমাৰ এক লাখ তিয়াল্লিছ হাজাৰ ইমাৰ্জেঞ্চি কেছ আহিছে গতিকে এক লাখ তিয়া তিয়াল্লিছ হাজাৰ আমাৰ ইমাৰজেঞ্চি কেছ আহিছে গোটেই বছৰটোত তাৰে ভিতৰত এটা সুখবৰ যে আমাৰ যিটো ৰোড ট্ৰেফিক এক্সিডেণ্ট আগতে আমাৰ খুব আহিছিলে সেইটো বহুত কমিলে